সেই প্ৰশান্ত জলধিক সাৱটি ধৰি এই অভিমানী পৃথিৱীয়ে কৰা নাছিল কোনো অনুতাপ, নাছিল কোনো দোষবোধ, কাৰণ গভীৰ এবুকু ভালপোৱাত নাথাকে কোনো পাপ। কিন্তু জলধিৰ অস্বস্তিৰ বাবে চিৰদুখী ক্ষমাপ্ৰাৰ্থী আছিল সেই একেখন পৃথিৱী। সকলোৰে শেষতো থাকে কিবা এক অৱশেষ, কিবা এক ৰেষ, থাকে সমাপ্তিৰ সুগভীৰ সৌন্দৰ্য। সেই আৱেশৰ সুগন্ধও ৰৈ গ'ল উশাহত, শিৰাত, স্নায়ুত এক স্বৰ্গীয় স্মৃতি হৈ। জীৱনৰ উঠা নমা বহু কাহিনীৰ উৎস হৈ, অংশ হৈ, সাক্ষী হৈ কঁপি থাকে বিশাল জলতৰংগ। সেই অতল গৰ্ভত থাকে পবিত্ৰ শুকুলা শংখ, যি সন্ধ্যা বাজি উঠে মংগল ধ্বনি হৈ আমাৰ মনৰ মণিকূটত, থাপনাৰ এগছি চাকিৰ সন্মুখত। এই শূন্যতাৰ বুকুত কবিতাও আমাৰ হৃদয়ৰ শংখধ্বনি। এই সময় যে তোমাৰ, এই সময় যে আমাৰ।